JYOTIKAMIXYT মই জ্যোতিকা আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক ভালে আছে फ्रेंड्स সকলোৰে পূজা ভালে ভালে গল নহয়নে আৰু মই কৈছিলো পূজাৰ মাজত এযোৰ মোৰ কাৰণে কাপোৰ বনাইছিলো আৰু লগতে আৰু এযোৰ কাম কৰি আছো বুলি কৈছিলো ফাইনালি কাপোৰযোৰ হৈ গল আপোনালোকে এযোৰ ইচ্ছা কৰিলে কইনাক গিফট কৰিব পাৰে বা কইনাৰ ননি কাপোৰ হিচাপে আপোনালোকে এযোৰ দিব পাৰে আৰু এনেকুৱা কাপোৰ যদি আপোনালোকক লাগে মোৰ WhatsApp নম্বৰ দিয়া আছে আপোনালোকে স্ক্ৰিনশ্বট মাৰিব আৰু WhatsApp কৰিব নিশ্চয় আপোনালোকৰ অৰ্ডাৰ ৰাখিবলৈ ট্ৰাই কৰিম অকনমান ইউনিক লাগিছে নহয়নে এপ্লিক ডিজাইন কৰিছো কাপোৰযোৰত 3D আউটলাইনাৰ ব্যৱহাৰ কৰিছো আৰু সহজতে কৰিছো যদিও কিছু সময় লাগিল কাপোৰযোৰ কৰোতে কেনেকৈ কৰিছো আপোনালোকক দেখাই দিম যি সকলে নিজে কৰে কৰিব পাৰিব আৰু যি সকলে অৰ্ডাৰ কৰিবলৈ ভাবে অৰ্ডাৰ কৰিব পাৰিব পাহ ফুল লৈছো মেখেলা বহুত বেছি দিয়া নাই তিনি পাহ আৰু দুপাহ এনেকৈ ফুল দিছো মাজে মাজে সৰু সৰু লেছ লগাই দিছো ফ্লাৱাৰ লেছ আৰু ব্লাউজটো সেকশন কিমান ডাঙৰ হেণ্ডমেড মিক্স পাত যেহেতু কাপোৰযোৰ খুব ধুনীয়া ৰয়েল ব্লু কালাৰৰ হোৱাইট কালাৰৰ কম্বিনেশ্যন কৰিছো ইয়াত অলপমান মাইকা লগাই দিছো এসা কাছলটো মই সাদৰখন গাত লৈ আপোনালোকক দেখালো আপোনালোকে যদি অৰ্ডাৰ কৰিবলৈ ভাবে নিশ্চয় অৰ্ডাৰ কৰিব পাৰিব আহকচোন फ्रेंड्स চাংগৈ কাপোৰযোৰ কেনেকৈ কৰিলো फ्रेंड्स আপোনালোকে মোৰ এই কাপোৰযোৰ দেখিছে নিশ্চয় আৰু এই কাপোৰযোৰ কৈ থাকোতে কৈছিল আন এযোৰ কাপোৰ কৰি আছো বুলি আৰু এইযোৰৰ ফাইনেল লুক আপোনালোকক দেখালো মই অকনমান সাদৰখন লৈ আপোনালোকক দেখাইছো আপোনালোকে হয়তো ধৰিব পাৰিছে এ এপ্লিক কৰিছো কাপোৰযোৰ আৰু 3D আউটলাইনাৰ ইয়াতে মুকুতা আৰু সৰু সৰু যেটো আমাৰ ফ্লাৱাৰ লেছ সেই সমূহ ব্যৱহাৰ কৰিছো আৰু ইয়াতে ফেব্ৰিক পেইন্টিং ব্যৱহাৰ কৰা নাই মাত্ৰ 3D আউটলাইনাৰ দি পেলাই গুটি কাপোৰযোৰ কৰিছো কাপোৰযোৰ আপোনালোকক অকনমান দেখালো মই পিন্ধি পেলাই দেখুৱাৰ পিছত মই আকৌ অকন ডিজাইন কৰিছিলো এয়া গেৰো ডিজাইন কৰিছিলো যেতিয়া মই সাদৰখন গাত লৈ ভিডিওটো কৰিছিলো তাৰ পিছত মই আৰু অলপ ফুল এয়া ইয়াতে কাটি পেলাই লগাই দিছিলো আৰু এনেকুৱা ধুনীয়া ধৰণৰ এটা ডিজাইন নিজে ভাবি লোৱা এটা ডিজাইন আপোনালোকৰ মাজলৈ আজি লৈ আহিছো আৰু সাকচন फ्रेंड्स কাপোৰযোৰ কিমান মৰম লগা হৈছে কাপোৰযোৰ ব্লু কালাৰ হয় আৰু এই ব্লু কালাৰ কাপোৰযোৰত হোৱাইট কালাৰ এপ্লিক কৰিছো আৰু এয়া সাকচন মই নেটৰ পৰা এয়া এপ্লিক মানে এই ফুলখিনি ফ্লাৱাৰখিনি কাট কৰি পেলাই উলিয়াই লৈছিলো সেইখিনি আপোনালোকক দেখুৱাই থকা নাই হয়তো আইডিয়া কৰিব পাৰিছে ধুনীয়াকৈ কেচিৰ সহায়ত এনেকৈ বহুতো ফুল এনে মানে নেটৰ পৰা মই কাটি লৈছিলো আৰু এইখিনি মই এপ্লিক ৱৰ্ক কৰিছো আৰু ইয়াত মই ব্যৱহাৰ কৰিছো এটা আঠা আপোনালোকক আগৰ ভিডিওত দেখুৱাইছো এই আঠাটো ব্যৱহাৰ কৰি এনেকৈ ধুনীয়াকৈ ফুলখিনি কাপোৰযোৰৰ ওপৰত লগাই দিছো কাপোৰযোৰ হৈছে হেণ্ডমেড মিক্স পাটৰ এযোৰ কাপোৰ নীলা ৰঙৰ এযোৰ ধুনীয়া কাপোৰ আৰু এই কাপোৰযোৰত মই নিজে ভবা এটা ডিজাইন এনেকৈ কৰি উলিয়ালো আৰু সঁচাকৈ মৰম লগা হৈ পৰিল যেতিয়া কাপোৰযোৰ কৰিছো ভাবিলে আপোনালোকৰ লগতো শেয়াৰ কৰো আৰু এই কাপোৰযোৰ আপোনালোকে ইচ্ছা কৰিলে মই কৈছো আপোনালোকক কইনাকো তেনেকে উপহাৰ হিচাপে দিব পাৰে বা কইনাৰ বাবে ননি কাপোৰ হিচাপে বা এযোৰ কইনাক দিব পৰা কাপোৰ কৰিব পাৰে বা ধুনীয়া কবাত পাৰ্টি ওয়্যাৰ কবাত কিবা কিবি এনেকুৱা অনুষ্ঠানত আপোনালোকে পিন্ধি যাব পৰা এযোৰ কাপোৰ কৰিব পাৰে ইয়াতে মই খুব বেছি লেচু ব্যৱহাৰ কৰা নাই কম লেচ ব্যৱহাৰ কৰি এনেকৈ ধুনীয়াকৈ দিবলৈ ধুনীয়া ডিজাইন এটা দিবলৈ ট্ৰাই কৰিছো বহুত বেছি দিয়া নাই বহুত বেছি দিলেও ভাল নালাগে আৰু ইয়াতে ব্যৱহাৰ কৰিছো এয়া মাইকা বজাৰত কিনিবলৈ পোৱা যায় বিভিন্ন ধৰণৰ মাইকা মই বিভিন্ন ধৰণৰ মাইকা ব্যৱহাৰ কৰি আপোনালোকক দেখুৱাই আহিছো ইয়াতে মই এয়া গোল ডাঙৰ অকন মাইকাটো মাজত লগাই দিছিলো আৰু ধুনীয়াকৈ লগাই দিয়াৰ পিছত দেখিবলৈ কিবা এটা মৰম লগা হৈ পৰিছিল আঠাটো আপোনালোকে খালি ভালকৈ লগাব তাৰ পিছত দিছিলো মুকুতা এয়া ধুনীয়া ধুনীয়া পাথৰ ইউজ কৰিব পালে বেলেগ বেলেগ ধৰণৰ মই এবাৰ ভাবিছিলো নীলা ৰঙৰ পাথৰ ইয়াতে লগাই দিম বুলি মোৰ হাতত নাছিলে সেই হোৱাইট কালাৰ পাথৰে মই আকৌ মানে মুকুতাটোৱে লগাই দিলো এটো এটা ইউনিক লুক দিছে অৱশ্যে আৰু ধুনীয়া ধুনীয়া ডিজাইন কৰিবলৈ মনলৈ আহিছে তথাপি যিমানখিনি পাৰিছো এই কাপোৰযোৰত এটা ইউনিক লুক দিবলৈ ট্ৰাই কৰিছো তাৰ পিছত লৈছে 3D আউটলাইনাৰ এটো সোণালী ৰঙৰ হয় আপোনালোকে গম পাইছে এটো গোল্ডেন গ্লিটাৰ আৰু এই গ্লিটাৰটো যেতিয়া শুকাই যাব তেতিয়া এটা খুব সুন্দৰ চিকনা আহে আপোনালোকে দেখিছে মোৰ ভিডিও সমূহত আৰু এই গোল্ডেন গ্লিটাৰটো ব্যৱহাৰ কৰিছো সঁচাকৈ মৰম লগা হৈছে কাপোৰযোৰ সিম্পল কাপোৰ কিন্তু মৰম লগা হৈ পৰিছে আৰু কাপোৰযোৰ মই কৈছো কোনবা এনেকুৱা কাপোৰ অৰ্ডাৰ কৰিব বিচাৰিলে অৰ্ডাৰ কৰিবও পাৰিব আৰু এই কাপোৰযোৰ কৰি থাকোতে মোক এগৰাকীয়ে অৰ্ডাৰ কৰিছে তেওঁক অশেষ ধন্যবাদ মোৰ ডিজাইনটো তেওঁক পছন্দ কৰাৰ কাৰণে আৰু এয়া চাওক গোটেই কাপোৰযোৰ এনেকৈ
মই কৰিছোঁ গোটেই কাপোৰযোৰ দেখুৱাই থাকিলে যথেষ্ট দীঘল হৈ যাব ভিডিঅ'টো সেইকাৰণে মই দুই এপাহ ফুল আপোনালোকক এনেকৈ কৰি দেখুৱালোঁ হয়তো আইডিয়া কৰিব পাৰিছে কেনেকৈ মই গোটেই কাপোৰযোৰ কৰিছোঁ দেখাত সহজ যেন লাগিলেও এই কাপোৰবোৰ কৰোঁতে কিছু যত্ন ল'ব লগা হয় কাৰণ ইয়াত যেতিয়া 3D আউটলাইনাৰ কৰা যায় বা আঠা লগোৱা যায় বৰ সাৱধান হ'ব লাগে আৰু আঠাসমূহো ভালদৰে নলগালে কাপোৰযোৰৰ পৰা এৰাই যোৱাৰ সম্ভাৱনা থাকে এনেকৈ গোটেই কাপোৰযোৰত এপাহ এপাহ ফুল দি পেলাই ডিজাইন এটা কৰিলোঁ আঁচলত দিলোঁ আৰু অলপ গেৰো ডিজাইন কৰিবলৈ ট্ৰাই কৰিছোঁ এই আঠাটোৰ সহায়তে কৰিছোঁ আপোনালোকে দেখিছে আগৰ ভিডিঅ'ত আৰু ইয়াতে এয়া চেইন এডালৈ কাটি লৈ এই যিটো বুকুত পৰা অংশ সেইখিনিত দিবলৈ ট্ৰাই কৰিছোঁ আপোনালোকে দেখিছে প্ৰথমতে তথাপি মই কেনেকৈ কৰিছোঁ অকণমান দেখুৱাই দিছোঁ এয়া চেইন এডাল লৈছোঁ আৰু ইয়াতে ডিজাইন দিবলৈ ট্ৰাই কৰিছোঁ কেনেকৈ দিলে ভাল লাগিব আৰু এনেকৈ মই মানে চিন্তা ভাৱনা কৰিয়ে কামবিলাক কৰি থাকোঁ আৰু এনেকৈ ধুনীয়াকৈ ডিজাইন এটা দি ল'লোঁ দিয়াৰ পিছত ইয়াতে আঠাৰ সহায়ত ধুনীয়াকৈ লগাই ল'ম প্ৰথমতে মই পাৰি পাৰি চাই লওঁ ফুলপাহ দি বা গোটেই ফুলখিনি পাৰি পেলাই চাওঁ কেনেকুৱা লাগে তাৰপিছত আকৌ সৰু ফুলখিনি পাৰি পেলাই চাইছোঁ ক'ত দিলে ভাল হ'ব বা চেইনডাল বা মণিটো ক'ত দিলে ভাল লাগিব এনেকৈ ডিজাইনবোৰ চিন্তা কৰি কৰি উলিয়াব লগা হয় অৱশ্যে যেতিয়া চিন্তা কৰি ডিজাইনবোৰ উলিয়াই দিয়া যায় তেতিয়া সকলোৰে বাবে সহজ হৈ পৰে নহয়নে কিন্তু যেতিয়া ডিজাইনসমূহ কৰাৰ আগত মানে যিখিনি চিন্তা কৰিব লগা হয় ইউনিক লুক এটা দিবৰ কাৰণে তেতিয়া কিছু মাথা মাৰিব লগা হয় কেনেকৈ ডিজাইনটো কৰিম কি কৰিম ক'ত দিম এনেকুৱা নিচিনা ডিজাইন এটা চিন্তা কৰিবলৈ মনলৈ আনিব লগা হয় সেইকাৰণে অকণমান সময় লাগে এই কামবোৰ কৰোঁতে যিহেতু মই আনৰ পৰা ভিডিঅ'সমূহ নলওঁ আপোনালোকে দেখিছে মই নিজৰ ষ্টাইলত কামবিলাক কৰি আছোঁ আৰু নিজৰ ডিজাইনত মই কামবিলাক কৰিবলৈ সদায় ট্ৰাই কৰি আহিছোঁ আপোনালোকে নিশ্চয় দেখি আছে আৰু সদায় একেযোৰ কাপোৰে মই বেছিকৈ কৰি থকা নাই দেখিছে অলপ হ'লেও মই ইযোৰৰ লগত সিযোৰ নিমিলাকৈ কৰি দিওঁ যাতে মানুহে মানে আনকমন পায় বা দেখি ভাল লগা হয় এনেকুৱা ধৰণৰ ট্ৰাই কৰি আহিছোঁ যিমান পাৰোঁ তিমান কৰিবলৈ চেষ্টা কৰি যাম আপোনালোকেও মোক আগ্ৰহ দিব প্ৰেৰণা দিব উৎসাহ দিব আৰু এয়া চাওক এয়া মুকুতা বজাৰত কিনিবলৈ পোৱা যায় এই মুকুতাসমূহে মই গোটেই কাপোৰযোৰত ব্যৱহাৰ কৰিছোঁ আৰু গোটেই পাহিসমূহৰ ফুলৰ পাহিসমূহত এনেকৈ ডট ডটকৈ আঠা লগাই লগাই এটা এটাকৈ গোটেইখিনিতে দিছোঁ দেখাত খুব সহজ লাগিছে নহয়নে কিন্তু আঠাবোৰ যেতিয়া দিয়া যায় তেতিয়া বৰ সাৱধান হ'ব লগা হয় যিহেতু এইটো বহুত ভাল আঠা হয় খুব লাগি ধৰে হাতত একদম সাৱধানে কৰিব লগা হয় কেতিয়াবা মাজে মাজে এনেকুৱা মানে চেপেনা ইউজ কৰোঁ কিন্তু কামৰ মাজে মাজে কামবিলাক কৰি থকা যায় যে কেতিয়াবা বস্তুবোৰ গোটাই ল'বলৈ সময় নহয়গৈ এনেকৈ হাতেৰেও লগাই থাকোঁ মানে যেতিয়াই যেনেকৈ সুবিধা পাওঁ তেনেকৈ কামবিলাক কৰি কাপোৰযোৰ শেষ কৰিছোঁ আৰু এনেকৈ গোটেই মানে ফুলখিনিত যিমান চাদৰ মেখেলাযোৰ ফুল আছে গোটেইখিনিতে এনেকৈ এয়া মানে যিটো মুকুতা দেখিছে সেইখিনি লগাই লগাই গৈছিলোঁ আৰু এই আঠাটোৰ সহায়তে লগাইছোঁ আপোনালোকক কৈছোঁৱে আপোনালোকে আঠাটো দিওঁতে খালি ভালকৈ দিব আৰু এয়া চাওক ধুনীয়াকৈ আমাৰ এই ডিজাইনটো হৈ উঠিছে এতিয়া চাওকচোন ফ্ৰেণ্ডছ মই চেইনডাল লগাবলৈ ট্ৰাই কৰিছোঁ মিহিকৈ আঠাটো এনেকৈ দি লৈছোঁ লৈ তাৰ ওপৰত এয়া চেইনডাল লগাই দিছোঁ এই চেইনডালে গোটেই ফুলখিনিৰ কাষে কাষে দিব পাৰিলোঁহেঁতেন কিন্তু বহুত খৰচ হয় মই কৈছোঁৱে আগৰ ভিডিঅ'টোত যদি কোনোবাই খৰচ কৰোঁ বুলি ভাবে তেতিয়া মই এইখিনি লগাই দিবলৈ একো অসুবিধা নাপাম আৰু এনেই মানে লগাই কাপোৰযোৰ যদি বিক্ৰী নহয় থাকি যাব সেইকাৰণে আচলতে মই ইমান বেছি ডিজাইনো কৰা নাই কিন্তু ফুলৰ কাষে কাষে যদি আমি এনেকৈ গোটেই চেইনডাল লগাই দিলোঁহেঁতেন তেতিয়া চাগে আৰু ইউনিক হ'লহেঁতেন আৰু বহুত বেছি ধুনীয়া লাগিলেহেঁতেন মনলৈ আহিছে ডিজাইনটো তথাপি মই ভাবিলোঁ নাই এনেকৈ মাজত অলপমান দি দিওঁ কাৰণ এই চেইনডালৰ বহুত দাম আপোনালোকে জানে আৰু বৰ বেছিও নাহে মই আগৰ ভিডিঅ'টোত কৈছোঁৱে আগৰ ভিডিঅ'টোত যিহেতু এনেকৈ চেইনডালৰ ডিজাইন কৰিছিলোঁৱে আৰু এনেকৈ গোটেই কাপোৰযোৰ মই সম্পূৰ্ণ কৰিলোঁ আপোনালোকক ফাইনেল লুকটো দেখুৱাম তাৰপিছত আৰু কি কৰোঁ আপোনালোকে চাই থাককচোন আকৌ ফ্ৰেণ্ডছ বজাৰত কিনিবলৈ পোৱা এইটো মাইকা চাওকচোন এই মাইকাটো অলপ পাতৰ দৰে শ্বেপ এটা আছে এই মাইকাটো মই ইয়াত পাত হিচাপে ব্যৱহাৰ কৰিছোঁ এই চেইনডালৰ চাইডে চাইডে মই এনেকুৱা মাইকা আঠাৰ সহায়ত লগাই দিছোঁ অলপ পাতৰ দৰে ডিজাইন দিবলৈ ট্ৰাই কৰিছোঁ অৱশ্যে এই ডিজাইনটো মোৰ ভাল লাগিছে মই আকৌ নিশ্চয় এই পাতৰ এই ডিজাইনটো চেইনৰ মাজে মাজে দি পেলাই নিশ্চয় কাপোৰ এযোৰ কৰিম আপোনালোককো অকণমান আইডিয়া দিছোঁ আপোনালোকে চাওক এয়া চাওকচোন ধুনীয়া চেইনডালৰ কাষে কাষে এনেকুৱা মাইকাৰে মানে আইনাৰে পাতৰ ডিজাইন দি দিছোঁ
সঁচাকৈ ভাল লগা হৈ পৰিছে যেতিয়া এই ডিজাইনটো দি দিছোঁ। কিছুমান বস্তু মই নাভাবোঁ, কাপোৰবোৰ যেতিয়া কৰি থাকোঁ তেতিয়া মোৰ মনলৈ আহে কিছুমান ডিজাইন আৰু কৰি গৈ থাকোঁ আৰু ভাল লগা হৈ গৈ থাকে তেনেকৈ। হয়তো সকলোৰে ভাল নালাগিব পাৰে বনোৱা কাপোৰবোৰ, কিছুমানে কিন্তু খুব আগ্ৰহী এনেকৈ নিজে কৰা কাম মানে খুব আগ্ৰহী তেওঁলোকে, আশাও কৰে, বিচাৰেও মানে পিন্ধিবলৈ। আৰু কিছুমানে এইবোৰৰ কোনো গুৰুত্ব নাই, যিহেতু হাতৰ কাম যোনে ভাল পায় বা যোনে পিন্ধি ভাল পায় তেওঁলোকে খুব মানে এইবিলাক আগ্ৰহ কৰি চায়ো। আৰু যিসকলে মোৰ এই কামসমূহ ভাল পাইছে অশেষ ধন্যবাদ জনাইছোঁ। নিশ্চয় আপোনালোকৰ বাবে আৰু ধুনীয়া ধুনীয়া ডিজাইনসমূহ মই লৈ আহি থাকিম। আপোনালোকে মই কৈছোঁৱে প্ৰেৰণা যোগাব, মৰম দিব আৰু এনেকৈ গোটেই কাপোৰযোৰ সম্পূৰ্ণ কৰি। ফ্ৰেণ্ডছ, এইখিনি গেৰ ডিজাইন কৰিছোঁ আৰু ধুনীয়া লগা হৈ গ'ল। প্ৰথমতে মই চাদৰখন গাত লৈ আপোনালোকক দেখুৱাওঁতে ইমানখিনি ফুল দিয়া নাছিলোঁ, পিছত ফাইনেল লুকটো আপোনালোকক দেখুৱালোঁ। এনেকৈ বহুতখিনি ফুল লগাই দিলোঁ আৰু দেখিবলৈ খুব মৰম লগা হৈ গৈছে। ইয়াতে মাইকা, চেইন আৰু মুকুতা আৰু এপ্লিকৰ ডিজাইন কৰি এয়া ফাইনেল লুকটো আপোনালোকৰ মাজলৈ লৈ আহিলোঁ। নিশ্চয় আপোনালোকৰ ভাল লাগিছে। আৰু ইয়াতো দহি বটি দিয়া হৈছে হোৱাইট কালাৰৰ ফুল যিহেতু, আৰু মেখেলাখনতো আৰু অলপ ডিজাইন কৰি দিলোঁ। প্ৰথমতে চিম্পলকৈ এপাহ ফুল দিছিলোঁ, তাৰপিছত ভাবিলোঁ আৰু অকণ ডিজাইন কৰি দিওঁ। ফাইনেল লুকটো আপোনালোকক দেখুৱালোঁ। আপোনালোকে ধুনীয়া কমেণ্ট এটা কৰিব আৰু ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ। এতিয়া কওকচোন ভিডিঅ'টো চাই কেনে পালে? যদি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ পুনৰ নতুন কাম লৈ আকৌ অহা প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ। সকলো সুস্থ থাকক, ভালে থাকক তাৰেই কামনা কৰিছোঁ।